নমস্কাৰ সকলো মৰমৰ ছাত্ৰ ছাত্ৰী, পুনৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত প্ৰসন্নলাল চৌধুৰীৰ নীলাম্বৰ নাটকৰ কাহিনীভাগ মই PDF কৰি লৈ আনিছোঁ, যাতে তোমালোকৰ পঢ়াত সুবিধা হয়। আৰু এই কাহিনীভাগ মই পঢ়ি নিদিওঁ, তোমালোকক দেখুৱাই যাম, তোমালোকে চাই যাবা। আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আগলৈকে পাই থাকা। বলা ভিডিঅ'টো আৰম্ভ কৰোঁ।